pasó. দুটা লাউ আনিলোঁ, 10 টকা 10 টকাই 20 টকা, সজনাটো লৈ ল'লো 15 টকা, তিয়হ 4টা 20 টকা, নহয় 4টা 15 টকা, এইটো 15 টকা, 30 টকা 10 টকা, 40 টকা, 50 60 টকা। ইমান ডাঙৰকে কাটি পালোঁ পিঁয়াজটো, সৰু সৰু এইটো বনাম, ইমান দেৰি লাগিলে কাটিবলৈ, বটিটো ইমান গোটা, বাকলিটো এৰাবই নোৱাৰি, মছলা পিচি একো নিদিওঁ। ভাবিছিলোঁ গুটি থাকিব, গুটিটো থ'ম বুলি, গুটি নাইয়ে নাপালোঁ, গুটি এটা গুটি নাই, দুটা কাটি আজি ফ্ৰাইডে হয় বজাৰ আছিলোঁ, বজাৰৰ পৰা দুটামান পাচলি।
আনিলোঁ। এতিয়া মানুহ কম, মনটো গুচি গ'ল, সেইকাৰণে বেছি নাই। বিলাহী আছে, গছতো বিলাহী আছে, জলকীয়াও আছে। মচলা দি লাওখিনি পানীৰ পৰা উঠাই থলোঁ, নহ'লে মিঠাটো কমি যাব। নিমখটো দি দিলোঁ, এতিয়া ডাক মাৰি দিম, পানীটো শুকাই যাব। চাবলৈ সৰু, কিন্তু একদম কৰ কৰ কৰি আছে, অমিতাৰ নিচিনা। তিহ খাবা কেঁচা? বনোৱাটো নহয়, কেঁচাটো নিমখ লগাই এনেকৈ। পানী দি দিম।